এতিয়া চোৱা কুৱেশ্যন নম্বৰ 9 টো আমাক কি বুলি কৈছে যদি এটা সমান্তৰাল প্ৰগতিৰ তৃতীয় আৰু নৱম পদ দুটা ক্ৰমে 4 আৰু -8 হয় তেন্তে ইয়াৰ কোনটো পদ শূন্য হ'ব বুলি কৈছে ওকে আমাক তৃতীয় আৰু নৱম পদ দুটা 4 আৰু -8 দিয়া আছে দিয়া আছে আমাক তৃতীয় পদ মানে a3 দিয়া আছে a3 দিয়া আছে 4 a3 ক আমি লিখিব পাৰো a + 2d = 4 এটো এক নম্বৰ বুলি ধৰি লম ইয়াৰ পিছত আমাক কৈছে নৱম পদ মানে a9 = আমাক কৈছে -8 ওকে a9 = -8 তো a9 মানে আমি লিখিব পাৰো a + 8d = -8 ওকে এটো এক নম্বৰ দুই নম্বৰ তো আমাক কোনটো পদ 0 হ'ব বুলি কৈছে ওকে আমাক কোনটো পদ 0 হ'ব বুলি আমি খুদিছে তো আমি ধৰি লম লেট ধৰা হল nতম পদটো কি হ'ব শূন্য হ'ব ওকে তো আমি ধৰি লম nতম পদটো শূন্য হ'ব তো এটাকে আমি কি ক'ব পাৰো an = কি ক'ব পাৰো 0 হ'ব পাৰো ওকে সো নাও আমি 1 আৰু 2 ৰ পৰা আমি কি কৰিলাম d ৰ মানটো উলিয়াম ওকে তো আমি কি কৰিম এটা 2 ৰ পৰা আমি বিয়োগ 1 কৰিম 2 টো আমাৰ আছে a + 8d = 8 - 8 ইয়াৰ পিছত আমাৰ 1 নম্বৰটো আছে a + 2d = 4 মানে মাইনাস কৰি আছে তো গোটেই কেইটা মাইনাস হৈ যাব এটো 2 নম্বৰটো a + 8d = -8 1 নম্বৰ গলে a + 2d = 4 এটো ইয়াত পাতিছ এতিয়া -8 আৰু -4 কি মানে যাব -8 আৰু -4 -12 হৈ যাব তেতিয়া -8 -9 -10 -11 -12 দুটা যোগ হৈ যাব মাইনাসত আছে তো 8 ৰ পৰা 2 গলে আমাৰ 6 মানে 6টা দি থাকি যাব এটা প্লাস এটা মাইনাসত আছে তো a - এর পৰা প্লাস হৈ গলে ক্যান্সেল হ'ব তো d = আমি কিমান পালো এটো যাব -12 আৰু এটো যেটো 6 টো পালে পুৰণে আছে পালে গলে হৰণ তো 6 ৰে 12 2 বাৰ এটাকে আমি d = কিমান ক'ব পাৰো -2 ওকে তো এটা আমি কি কৰিম d ৰ মানটো আমি 1ত পাতি দিম তো 1ৰ পৰা আমি কি পাম সো 1 নম্বৰটো আমাৰ কি আছিল a + 2d = 4 a + 2d = 4 তো আমি d ৰ মানটো পাতিম a + 2 মানে 2 d পাইছো আমি -2 = 4 তো a এটো প্লাস আছে মাইনাস 2 দুগুণ 4 = 4 তো a = কি হৈ যাব এটো যেটো সাইডে পালে বিয়োগ হৈ আছে ইফালে গলে যোগ হৈ যাব তো 4 + 4 = কি বনাব 8 a এর মান পালো আমি 8 আৰু d এর মান পালো আমি -2 ওকে এটা আমাক কি উলাব দিছে কিমানতম পদটো শূন্য হ'ব বুলি কৈছে তো আমি nতম পদটো শূন্য বুলি ধৰিছো মানে an = 0 an = 0 ধৰিছো তো আমি কি লিখিব পাৰো নাও তোমালোকে nতম পদৰ সূত্ৰটো পাইছিলা a + n - 1 * d = কি হয় an হয় নহয় জানো তোমালোকে পাইছা আৰু এতিয়া a + n - 1 * d n মানে আমি কিমান ধৰিছো 0 বুলি ধৰিছো নহয় জানো এটা আমি শূন্য বুলি ধৰি থোৱা আছে নাও এতিয়া আমি কি কৰিম ইয়াত a আৰু এর মানটো পাতিম আৰু d এর মানটো পাতিম ওকে তো এর মানটো আছে আমাৰ 8 + n - 1 আৰু d এর মানটো আছে আমাৰ -2 = 0 এটা আমি উলাইছো নহয় জানো এটো d এর মানটো -2 তো এটো হৈ যাব আমাৰ 8 এটো 8 টো ইফালে লৈ যাব এটা বাদ দিয়া এটো n - 1 -2 = 8 টো ইফালে প্লাস আছিল ইফালে গলে -8 হৈ যাব সমান চিন ওখানে গলে এটা 2 টো ইফালে পুৰণা আছে ইফালে গলে আমাৰ কি যাব হৰণ হৈ যাব তো n - 1 এটো -8 এটো 2 টো ইফালে -2 হৰণ হৈ যাব ওকে সো এতিয়াৰ মাইনাস ক্যান্সেল আৰু 2 এৰে 8 2 4 গুণ 8 তো = কিমান হৈ গল 4 হৈ গল ওকে তো এটাকে n = কিমান হৈ যাব এটো 4 + 1 কিমান হৈ যাব 4 + 1 মানে 5 মানে n ৰ মান আমি কিমান পালো 5 পালো মানে কি হ'ব পাঁচতম পদটো বা পঞ্চম পদটো কি হৈ যাব আমাৰ শূন্য হ'ব তো এটাকে আমি লিখি পাৰো শেষত এটাকে কি হ'ব পঞ্চম পদটো কি হ'ব প্ৰদত্ত সমান্তৰাল প্ৰগতিটোৰ কি হ'ব পঞ্চম পদটো শূন্য হ'ব বুলি তোমালোকে শেষত লিখি দিবা ওকে সো এতিয়া আমি ইয়াৰ পাছত কোৱেশ্চন নম্বৰ 10 টো কৰিম এটা 10 নম্বৰ আমাক কি কৈছে 10 নম্বৰ আমাক কৈছে যে এটা সমান্তৰাল প্ৰগতিৰ 17তম পদটো 10তম পদটোতকৈ 7 ডাঙৰ সমান্তৰাল প্ৰগতিটোৰ সাধাৰণ অন্তৰ নিৰ্ণয় কৰা ওকে 17তম পদটো 10তম পদটোতকৈ 7 ডাঙৰ বুলি কৈছে আমাক সাধাৰণ অন্তৰ নিৰ্ণয় কৰিব লাগে ঠিক তো আমাক কি বুলি কৈছে ডাইৰেক্ট প্ৰশ্ন মতে কৰি যাও প্ৰশ্ন মতে আমাক কৈছে যে 17তম পদটো কি হয় 10তম পদটোতকৈ কিমান ডাঙৰ 7 ডাঙৰ নহয় জানো এটো হৈ গল আমাৰ 17তম পদ মানে a17 আৰু 10তম পদ মানে a10 তো যেহেতু কি হয় 17তম পদটো 10 ডাঙৰ হয় তো যেতিয়া আমি 17তম পদৰ পৰা 10তম পদটো আমি বিয়োগ কৰিম তেতিয়া কিমান পাম আমি আনসাৰটো 7 পাম যেহেতু 7 ডাঙৰ নহয় জানো
যেনেকৈ ধৰি লওক এটা সংখ্যা আমাৰ 2 আছে আৰু এটা সংখ্যা আমাৰ কি আছে 5 আছে ওকে এটো ধৰি লওক আৰু কি বুলি কৈছো এটো ধৰা এই সংখ্যাটো কি হয় 5 সংখ্যাটো 2 তকৈ কিমান ডাঙৰ 3 ডাঙৰ নহয় জানো যেতিয়া আমি 5 ৰ পৰা 2 টো বিয়োগ কৰিম তেতিয়া কি পাম 3 পাম তো ঠিক একেদৰে এইটো যোনটো আমাৰ কি 17তম পদটো 10তম পদৰ কি কিমান হ'ব 7 ডাঙৰ তো যেতিয়া আমি বিয়োগ কৰিম কিমান পাম 7 পাম যেনেকৈ এইটো হয় কি হয় 5 টো 2 তকৈ 3 ডাঙৰ তো আমি 5 ৰ পৰা 2 বিয়োগ কৰিলে কি পাম 3 পাম তো ঠিক একেদৰে তো 17তম পদটো যেটো 10তম পদলৈকে 7 ডাঙৰ যেতিয়া আমি বিয়োগ কৰিম কিমান পাম 7 পাম ওকে তো এটা 17তম পদক আমি কি লিখিব পাৰো a + 16 দি এটো মাইনাস মানে মাইনাস আর ব্র্যাকেট ইউজ কৰিব লাগিব নহলে বিয়োগ ভুল হৈ যাব তো এটো হৈ যাব আমাৰ a10 মানে আমি লিখিব পাৰো a + 9d = 7 ওকে আমাক ওলাব দিছে সাধাৰণ অন্তৰ এটা আমি কি পাম এটো a + 16d এটো প্লাস এ মাইনাস a এটো প্লাস এ মাইনাস a মাইনাস 9d = 7 ওকে এটো প্লাস a মাইনাস a ক্যান্সেল এটো 16d এর পরে যদি আবার 9d যায় তাহলে আমরা ঠিক যাব 7d = 7 তো d = কিমান হৈ যাব 7/7 7 টো ইফালে পূৰণ হৈছে মানে 7 ৰে 7ক একবাৰ তো এটাকে d এর মান কিমান হ'ব আমাৰ 1 হ'ব মানে আমি সাধাৰণ অন্তৰ কিমান পালো 1 পাইছো ওকে ইয়াৰ পাছত আমি কোৱেশ্চন নম্বৰ 11 টো কৰিম এটা সো আমাৰ কোৱেশ্চন নম্বৰ 11 টো কোৱেশ্চন নম্বৰ 11 আমাক কি দিয়া আছে 3 15 27 আৰু 29 সমান্তৰাল প্ৰকৃতিটোৰ ডলাৰত গুলি সমান্তৰাল প্ৰকৃতিটোৰ কোনটো পদ 54তম পদতকৈ 132 ডাঙৰ ওকে কোনটো পদ 54তম পদতকৈ আমাক 132 ডাঙৰ বুলি কৈছে ওকে সো আমাৰ আগন্তুক কোৱেশ্চন নম্বৰ 11 এক আমাৰ সমান্তৰাল প্ৰকৃতিটো দিয়া আছে 3 15 27 কমান্ডাৰ সো এটা আমাৰ a হৈ যাব 3 আৰু d হৈ যাব আমাৰ কিমান তো 15 পৰা 3 টো বিয়োগ কৰিম 15 - 3 কিমান হৈ যাব 12 ওকে এর মান 3 পালো d এর মান আছে 12 আর আমাক কৈছে যে কোনটো পদটো 54তম পদতকৈ 132 ডাঙৰ তো আমি ধৰা হল nতম পদটো 54তম পদতকৈ 132 ডাঙৰ ওকে আমি তো নাজানো কোনটো হয় 132 ডাঙৰ কোনটো পদ হয় মানে আমি কি বুলি ধৰিলাম nতম পদটো ডাঙৰ বুলি ধৰিলাম ওকে সো প্ৰশ্ন মতে এটা আমি কি লিখিব পাৰো nতম পদটো কি হয় 132 ডাঙৰ ইয়াৰ আগৰটো যেনে কৰিছিল এনেকৈ nতম পদটো আমাৰ ডাঙৰ হয় n টো ডাঙৰ কতকে ডাঙৰ 134 তকে ডাঙৰ মানে 54তম পদতকে ডাঙৰ তো আমি a54 লিখিব পাৰো ওকে nতম পদটো 154 তকে ডাঙৰ কিমান ডাঙৰ 132 ডাঙৰ নহয় জানো nতম পদটো এ 54তম পদতকৈ কিমান ডাঙৰ 132 ডাঙৰ তো যেতিয়া আমি বিয়োগ কৰিম উত্তৰটো কিমান পাম 132 পাম ওকে এটা আমি n ক কেনেকৈ ভাঙিব পাৰো n ক আমি লিখিব পাৰো a + n - 1 * d মাইনাস এটা আমি ব্র্যাকেট ইউজ কৰিব লাগিব a54 মানে আমি লিখিব পাৰো a + 53d হয়নে = 132 ওকে তো এর মান আমরা জানো নহয় জানো এর মান আছে আমাৰ 3 প্লাস n - 1 মানে n - 1 d এর মান আছে আমাৰ 12 ওকে মাইনাস এটো প্লাস এ মাইনাস মাইনাস a এটো মাইনাস হয় দে সমান চিহ্ন হয় এটো প্লাস এ মাইনাস 53 d = 132 ওকে তো এটো হৈ যাব আমাৰ 3 একচুয়ালি আমি এর মানটো নাপাতিলে আর সহজ হলা হয় সো মানে যদি আমি এর মানটো নাপাতো a টু a থম এটো যদি a থম তো এটো প্লাস a আর এটো মাইনাস আমি ক্যান্সেল কৰি দিব পাৰিম ওকে আৰু আমি কি কৰিব পাৰো বুলি কলে এটা আৰু নকৰো একো এটো n - 1 এটো 12 টো পূৰণ আছে 12 এটো এটো গুছি গল এটো আছে -53 আৰু d এর মান আমি কিমান পাইছো d এর মান পাইছো আমি 12 তো d এর মান আমি 12 পাতিম = 132 ওকে তো হৈ যাব n - 1 * 12 এটো 12 আৰু 53 টো আমি পূৰণ কৰিম 53 * 12 পূৰণ কৰিলে আমি পাম 2 3 * 6 5 2 * 10 3 * 3 2 আৰু 3 13 13 3 হাতে গলে 5 * 5 = 636 পাম আমি -636 = 132 তো এটো যাব আমাৰ n - 1 * 12 636 টো মানে মাইনাস আছে মানে গলে প্লাস হৈ যাব 132 + 636 ওকে এই দুটা যদি যোগ হৈ যায় আমাৰ কিমান হ'ব 6 2 8 3 আৰু 3 হৈ যাব 6 6 আৰু 1 হ'ব
768 পাম ওকে এটা n minus 1 12টো ইফালে হৈছে পুৰণ ইফালে গ'লে যাব আমাৰ হৰণ তো 768 আৰু হৈ যাব তলৰ নম্বৰ 12 এটা 12 ৰে 768 ক আমি কাটিব পাৰো 12 ৰে 12 5 গুণ 60 12 6 গুণ 72 12 6 গুণ 72 কিন্তু আমাৰ 76 আছিল তো 76 পৰা 72 গ'লে আমাৰ কিবা ঠিক যাব 4 ঠিক যাব তো 4 টো 8 ৰ আগত আছে 48 তো 12 ৰে 48 12 4 গুণ 40 ওকে তো আমি মানে 12 ৰে 768 ক আমি 64 বাৰ কাটিব পাৰো তো আমি এটা কি লিখিব পাৰো n = এইটো মানে -1 আছে এটা গলে +1 হৈ যাব 64 + 1 তো 64 আৰু +1 হলে কিমান হ'ব 65 ওকে তো আমি কি কৰিব n ৰ মান কিমান পালো 65 পালো মানে কি হ'ব 65 তম পদটো আমাৰ কি হ'ব 54তম পদতকৈ 132 ডাঙৰ তো মানে লিখি দিব হেখন এটাকে 65 তম পদটো 54তম পদতকৈ 132 ডাঙৰ ওকে ইয়াৰ পাছত আমি কোৱেশ্চন নম্বৰ 12 কৰিম